নমস্কার এই মুহূর্তত আহি পৰিছে খন্দিয়ার কেইবাটাও গুরুত্বপূর্ণ খবর অসমৰ লগতে ভারতৰ বিভিন্ন প্রান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব এই মুহূর্তৰ প্ৰথম গুরুত্বপূর্ণ খবৰটো হৈছে হযৰত মুহাম্মদৰ বিৰুদ্ধে কৰা আপত্তিজনক মন্তব্যৰ বাবে নিলম্বিত বিজেপি নেতা নুপুৰ শর্মাক সমর্থন কৰি সোশ্যাল মিডিয়াত এটা পোস্ট শ্বেয়ার কৰিছিল এজন দৰ্জি মিস্ত্ৰীয়ে আৰু এই পোস্টটো শ্বেয়ার কৰাৰ পাছতেই দৰ্জি মিস্ত্ৰীজনক হত্যা কৰা হৈছে সমগ্র ভাৰতবৰ্ষত এতিয়া এই কাণ্ডক লৈ এক উত্তেজনাৰ সৃষ্টি হৈছে ৰাজস্থানৰ উদয়পুৰত দুজন লোকে ডিঙি ৰেপি হত্যা কৰিলে এজন দৰ্জি মিস্ত্ৰীক দৰ্জি মিস্ত্ৰীজনে সোশ্যাল মিডিয়াত এটা পোস্ট শ্বেয়ার কৰিছিল অনলাইনত প্ৰচাৰ কৰা এই ভিডিঅ' ক্লিপত এজন আক্ৰমণকাৰীয়ে লোকজনৰ মূৰ কাটি পেলোৱা বুলি ঘোষণা কৰাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভাবুকি প্ৰদান কৰে আৰু কয় যে তেওঁলোকৰ এই চুৰিয়ে তেওঁকো ঢুকি পাব ৰাজস্থানৰ ৰাজসামান্দ অঞ্চলৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুজন অভিযুক্তক ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে টুইট কৰাৰ লগতে ৰাইজক শান্তি বৰ্তাই ৰাখিবলৈ আহ্বান জনাইছে পৰৱৰ্তী খবৰটো হৈছে মুম্বাইত খহি পৰিছে চাৰিমহলীয়া অট্টালিকা চাৰিমহলীয়া অট্টালিকা খহি পৰাৰ ফলত নিহত হৈছে 19জনকৈ লোক আৰু 15গৰাকী লোক আহত হৈছে মুম্বাইৰ কুল্লাত সংঘটিত হৈছে এক শোকাবহ দুৰ্ঘটনা কুল্লাৰ নায়েক নগৰ অঞ্চলত এই চাৰিমহলীয়া অট্টালিকা খহি পৰাৰ ফলত 19জন লোকৰ মৃত্যু হৈছে মুম্বাই আৰক্ষীয়ে জনোৱা অনুসৰি ধ্বংসাৱদেহৰ তলত আবদ্ধ হৈ পৰা লোকসকলক উদ্ধাৰ কৰিবলৈ এতিয়া উদ্ধাৰ অভিযান চলি আছে এনে অৱস্থাত মৃতকৰ সংখ্যা নিশ্চিতভাৱে বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে ৰাজ্য চৰকাৰে ঘটনাটোত মৃত হোৱা লোকসকলৰ পৰিয়ালৰ সদস্যসকলৰ বাবে 5,00,000 টকাৰ ক্ষতিপূৰণ ঘোষণা কৰিছে আনেৰা এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিহতসকলৰ মৃত্যুক শোক প্ৰকাশ কৰি প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় সাহায্য পুঁজিৰ পৰা মৃতকৰ পৰিয়ালক 2,00,000 টকাকৈ অনুদান প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে তেওঁ লগতে আহতসকলক 50,000 টকাকৈ সাহায্য দিয়া হ'ব বুলিও ঘোষণা কৰিছে আনহাতে অট্টালিকাটো তথা ভূমিৰ গৰাকীসকলৰ বিৰুদ্ধে ধাৰা ভাৰতীয় দণ্ডবিধিৰ ধাৰা 304(2), 308, 337, 338 আৰু 34ৰ অধীনত এখন এজাহাৰ দাখিল কৰা হৈছে বুলি জানিব পৰা গৈছে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰবাৰ সৰব হৈছে সাংসদ অজিত কুমাৰ ভূঞা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভৱানীপুৰৰ বানপানীত সৰ্বস্ব হেৰুওৱা ৰাইজক লৈ কেৱল প্ৰচাৰমুখী ৰাজনীতি কৰিছে এই অভিযোগ উত্থাপন কৰিছে অজিত কুমাৰ ভূঞাই আৰু দ্বিতীয়টো বানত জৰ্জৰিত হৈ সৰ্বস্বান্ত হেৰুওৱা ৰাইজক লৈ কেৱল প্ৰচাৰমুখী ৰাজনীতিত নামি পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেৱল সস্তীয়া জনপ্ৰিয়তাৰ আশাত কেমেৰা বাহিনী লগত লৈ বান পীড়িতৰ কাষত থিয় হোৱাৰ নামত মুখ্যমন্ত্ৰীজনে চৰম প্ৰতাৰণা কৰিছে বিধ্বস্ত ৰাইজক আজি এক সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি এইদৰে মন্তব্য কৰিছে আঞ্চলিক গণমৰ্চাৰ সভাপতি অজিত কুমাৰ ভূঞাই অজিত কুমাৰ ভূঞাই এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে তেওঁ কৈছে যে ৰাজ্যৰ লাখ লাখ লোক আজি বানৰ কৰাল গ্ৰাহত পকবকাই আছে 32খন জিলাৰ অধিকাংশ লোকেই বানৰ সংহাৰী ৰূপত সৰ্বশান্ত হৈছে শতাধিক লোকৰ মৃত্যু হৈছে পশুধন আৰু কৃষিভূমিৰ ক্ষয় ক্ষতিৰ হিচাপেই নাই এই সময়ত কেৱল প্ৰচাৰমুখী ৰাজনীতিলৈ ব্যস্ত হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অজিত কুমাৰ ভূঞাই লগতে কৈছে ব্ৰহ্মপুত্ৰ উপত্যকাত বানৰ তাণ্ডৱ যোৱা দুদিনত কিছু খাম কাটিছে যদিও বৰাক উপত্যকাৰ 3খন জিলাৰ অৱস্থা এতিয়া জটিল হৈ পৰিছে পানীৰ অভাৱনীয় বৃদ্ধিয়ে দৰাংপাৰ নামৰ গাঁওখনৰ 85টা পৰিয়ালক এক প্ৰকাৰ সৰ্বশান্ত কৰি থৈ গ'ল প্ৰায় 10টা পৰিয়ালৰ ঘৰ বানৰ বলে উঠুৱাই লৈ যোৱা পৰিলক্ষিত হৈছে গাঁওবাসীৰ খেতিপথাৰ সম্পূৰ্ণৰূপে পানীৰ তলত ডুব যোৱাৰ সময়তে ব্যৱসায়িক ভিত্তিত মাছ পোহা পুখুৰীৰ মাছ ওলাই গৈছে মূল্যৱান গছ গছনি সকলো ধ্বংসপ্ৰাপ্ত হৈছে গাঁওখনলৈ যোৱা মূল ৰাস্তাটোৰ 3 ঠাইত ডাঙৰ ডাঙৰ পুখুৰীৰ সৃষ্টি হৈছে মানুহৰ দৈনন্দিন জীৱিকা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে আৰু এনে সময়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেমেৰা বাহিনীৰ আগত এইদৰে
নিজৰ মন্তব্য প্ৰকাশ কৰা বুলিও এক ডাঙৰ অভিযোগ উত্থাপন কৰিছে অভিজিত কুমাৰ ভূঞাই ডাঙৰ মন্তব্য কৰিছে অজিত কুমাৰ ভূঞাই কিন্তু বানত বিধ্বস্ত হৈ পৰা এই সাধাৰণ ৰাইজক চৰকাৰে সাহায্যৰ নামত সামান্য পৰিমাণৰ চাউল দাইল বিতৰণ কৰিয়ে সকলো দায়িত্ব সামৰিছে এই মুহূৰ্তলৈকে ক্ষতিগ্ৰস্ত ৰাইজে তিন পাতৰ বান্দিল এটাও পোৱা নাই বুলিও তেওঁ অভিযোগ কৰিছে আনহাতে 2005 চনৰ ৰিলিফ মেনুৱেল মতে শিবিৰত নথকা বানপানীত ক্ষতিগ্ৰস্ত প্ৰাপ্তবয়স্ক লোকে দৈনিক 60 টকাকৈ আৰু নাবালকে 40 টকাকৈ চৰকাৰৰ পৰা সহায় পাব লাগে যদিও হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আজিলৈকে ৰিলিফ মেনুৱেল মতে এটা ফুটা কৰিও বান বিধ্বস্তক দিয়া নাই বুলিও অজিত কুমাৰ ভূঞাই অভিযোগ উত্থাপন কৰিছে আনকি খেতিপথাৰ ৰাস্তা ঘৰ পুখুৰী গৰু ছাগলী আদিৰ নামত ৰাইজে এককালীন সাহায্য পাবনে নাপাব সেয়ালৈও চৰকাৰৰ কোনো উত্তৰ বৰ্তমানলৈকে পোৱা নাই বুলি ক্ষোভ প্ৰকাশ কৰিছে অজিত কুমাৰ ভূঞাই সাংসদগৰাকীয়ে লগতে কৈছে আমি এক মানাহৰ পল্লাৰ পাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত থকা শিবিৰলৈ গৈছিলোঁ এতিয়াও এইটো শিবিৰত প্ৰায় 30টা পৰিয়াল আছে এওঁলোকে সাহায্যৰ নামত এতিয়ালৈকে মাত্ৰ 1 কিলো চাউল আৰু 600 গ্ৰাম দাইল পাইছে ইয়া মোৰ কথা নহয় স্থানীয় লোকৰ তোলা অভিযোগ বুলি মন্তব্য কৰিছে অজিত কুমাৰ ভূঞাই পৰৱৰ্তী খবৰটো হৈছে এক কৰুণ ঘটনা পুনৰবাৰ সংঘটিত হৈছে এইখন অসমত ঘৰৰ ভিতৰৰ পানীত পৰি 60 বছৰীয়া এজন লোকৰ মৃত্যু হৈছে এই ফটোখনলৈ আপুনি লক্ষ্য কৰক ধেমাজি জিলাৰ সীমান্তৱৰ্তী জোনাইৰ মহকুমাত বানপানীৰ কালৰূপ অব্যাহত আছে জোনাই মহকুমাৰ নাহৰচিলে গাঁৱত মঙলবাৰে কণমানি কন্যা শিশু এটি চাংঘৰৰ পৰা বাঢ়নী পানীত পৰি কৰুণ মৃত্যুক সাৱটি লোৱাৰ পিছত মঙলবাৰে নিশাত জোনাই মহকুমাত আৰু এজন লোকৰ বানপানীত পৰি মৃত্যু হৈছে জানিব পৰা মতে জোনাই মহকুমাৰ অকলেণ্ড শান্তিপুৰ গাঁৱৰ বলৰাম ভূমিজ 60 বছৰীয়া এজন লোকৰ মৃত্যু হৈছে বানপানীত পৰি সমগ্ৰ এলেকাটো বানৰ কবলত থকাত মঙলবাৰে নিশা বলৰাম ভূমিজৰ বোৱাৰীয়ে সন্তান দুটিলৈ ওচৰৰ ওখ ঠাইত থকা মানুহৰ ঘৰত নিশা কটাইছে কিন্তু বানপানীত বুৰ গৈ থকা ঘৰতে বলৰাম ভূমিজে বোৱাৰীয়ে দিয়া ভাত পানী খাই যোৱা নিশা অকলে শুই আছিল কিন্তু যোৱাকালি দুপৰীয়া বোৱাৰীয়ে ঘৰলৈ আহি বলৰাম ভূমিজক ঘৰৰ ভিতৰৰে পানীত মৃত অৱস্থাত উদ্ধাৰ কৰে ৰাছিয়াই পুনৰবাৰ আক্ৰমণ কৰিলে ইউক্ৰেইনৰ ওপৰত ইউক্ৰেইনৰ ক্ৰেমেনচুকৰ বিপণন কেন্দ্ৰত ৰাছিয়াৰ মিছাইল আক্ৰমণ আৰু এই মিছাইল আক্ৰমণত নিহত হৈছে 16 জনকৈ লোক আৰু আহত হৈছে 40 জনকৈ লোক ইউক্ৰেইনৰ পুলেটাবা অঞ্চলৰ ক্ৰেমেনচুকৰ এটা শ্বপিং চেণ্টাৰত মিছাইল আক্ৰমণত বহু লোক হতাহত হৈছে শেহতীয়া বাতৰি অনুসৰি কমেও 16 জন লোক নিহত আৰু 40 জনকৈ লোক আহত হৈছে অৱশ্যে হতাহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে কৈছে যে ক্ৰেমেনচুকৰ কেন্দ্ৰীয় চহৰৰ এখন জনবহুল শ্বপিং মলত আক্ৰমণটো সংঘটিত হোৱাৰ সময়ত ভিতৰত 1000 জনতকৈও অধিক লোক আছিল বিপণন কেন্দ্ৰটোত এতিয়া ব্যাপক উদ্ধাৰ অভিযান চলি আছে